আজি মই এটা এপৰ বিষয়ে ক'ম। এই এপটোৰ নাম হ'ল ডিউল স্পেচ এপ। এই এপটো ইউজ কৰি কিনি আপুনি এটা ডিভাইচতে মাল্টিপল এপ্লিকেশ্যন ইউজ কৰিব পাৰিব। যেনিবা এটা মোবাইলতে আপুনি দুটাকৈ হোৱাটছএপ ইউজ কৰিব পাৰিব, দুটাকৈ ফেচবুক ইউজ কৰিব পাৰিব, এনেকৈ আপুনি যিকোনো এপ্লিকেশ্যন ডাবল ডাবল ইউজ কৰিব পাৰিব ছিংগল ডিভাইচ। চ' অ'কে, আহক ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। সবচেয়ে প্ৰথমত আমি যাব লাগিব প্লে ষ্ট'ৰত। ডাউনলোড হৈ আছে ৰেটিঙো ভাল আছে স্যার। ওকে, তারপর আমি ডাউনলোড হওয়ার পর আমি ওপেন করি, ক্লিক করে দিব। ক্লিক করার পর আপনাকে পারমিশন বিচারিব। সো আপনি টার্ন অন ক্লিক করে দিব, একটু ভালো লাগে সে এলাউ ক্লিক করিব, এলাউড ক্লিক করিব। তারপর এনেকা ইন্টারফেস আহিব। এই ইন্টারফেস হওয়ার পর আপনি এই প্লাস আইকন আছে, এই প্লাস আইকনত আপনি ক্লিক করে দিব। হোৱাটছআপ, ফেচবুক, টুইটাৰ মই তিনিটা আহি গ'ল। আপুনি আৰু ল'ব পাৰে, যদি আপুনি বিচাৰে নাই মই আৰু কেইটামান ইউজ কৰিব বিচাৰে বোলে আপুনি আকৌ ক্লাছত ক্লিক কৰিব, সেইটো আপুনি যিটো ল'ব পাৰে। যে মই ইমেইল দিলোঁ, মোৰ দুটা দুটা ইমেইল আছে, চ' এটা মই দুটা ইমেইল ইউজ কৰিব বিচাৰোঁ। চ' মই ল'লোঁ, মেইলো আহি গ'ল। এনেকৈ আপুনি ক্লাছত যিমান যিমান আপোনাৰ আইকন লাগে, যিমান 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 আপোনাৰ এপ্লিকেশ্যন আপুনি ইউজ কৰিব বিচাৰে ডাবল ডাবল আপুনি ক্লিক কৰি থাকিলে হ'ল ক্লাছত আহি যাব। এইটো ক্লিক কৰা হ'ল। তাৰপিছত আপুনি তাৰপিছত আপুনি এইটো লগ ইন কৰি ল'ব, নাম্বাৰ চাম্বাৰ দি কিনে ডাউনলোড কৰি লগ ইন কৰি ল'ব। তাৰপিছত চাওক, মোৰ এইটো দুটা এটা মোবাইল দুটা হোৱাটছআপ আছে। প্ৰথম এইটো মেইন এটা হোৱাটছআপ, এইটো এইটো এটা হোৱাটছআপ, এইটো এটা হোৱাটছআপ, আৰু এটা আছে আপোনাৰ ডিউল স্পেচ এপ। এইটো ইয়াৰ ভিতৰত এটা আছে আছে। মই ফেচবুকো ফেচবুক মোৰ ইয়াত এটা আছে, ইয়াতে এটা ফেচবুক আছে। এনেকৈ আপুনি এটা মই ইউজ কৰি আছো, আপোনালোকে ভাল পাব নিশ্চয় ইউজ কৰক। আজিকালি যিহে চবৰে দুটা দুটাকৈ দুটা তিনিটাকৈ চিম থাকে আৰু দুটা তিনিটাকৈ মোবাইল লোৱাটো পচিবল নহয়, ইমান ডাঙৰ ডাঙৰ মোবাইল। চ' বেষ্ট আছে এটা ডিভাইচত দুটা দুটাকৈ হোৱাটছএপ ইউজ কৰক। যদি ফ্ৰেণ্ডছ আপোনালোকৰ ভিডিঅ'টো ভাল লাগিছে, প্লিজ লাইক কৰিব, ছাবস্ক্রাইব কৰিব। থেংক ইউ।